16000 নিখা হাহুমায়ে মুক পলুৱাই পঠিয়াইছিল কিয়? এজন প্ৰায় 50 বছৰীয়া আদবৰ বয়খিয়া মানুহৰ লগত মোৰ বিয়াখন ঠিক হল। আমাৰ অঞ্চলত এটো একো নতুন কথা নহয়, এনে স্বাভাৱিক কথা আছিল। হয়তো এয়াই আছিল আমাৰ দৰে দুখীয়া পৰিয়ালৰ সংজ্ঞা। তেতিয়া মোৰ বয়স মাত্ৰ 16 বছৰ হৈছিল। নবম শ্ৰেণীলৈকে যেনে তেনে পঢ়িলো, যদিও দেউতাৰ বাধা হুলস্থুলৰ বাবে 1.5 বছৰৰ আগতে মই স্কুল এৰি দিছিলো। এই বয়সত মই এজন বৃদ্ধ অধিক ব্যক্তিৰ সৈতে বিবাহপাশত আবদ্ধ হোৱাৰ লগত এখন ঘৰ পৰিচালনা কৰিব লাগিব, এইবোৰ ভাবি মই বহুত ভয় খাইছিলো। মোৰ হ'বলগীয়া স্বামীজন বা কেনেকুৱা, তেওঁ বিবাহিত নে অবিবাহিত, খুৰাৰ ৰাগীত মাতাল হৈ দেউতাই মাক ৰাতি ৰাতি কৰা অত্যাচাৰৰ দৰে মোৰ ওপৰতো অত্যাচাৰ কৰিব নেকি? যদি অনেক প্ৰশ্ন মোৰ সৰু কলিজাটোত ঠা খাই পৰিছিলহি। আচলতে সেই সময়ত এইবোৰ মই একোৱে জনা নাছিলো। গাঁৱৰ কিছু বৃদ্ধ লোকে কৈছিল, পুৰুষৰ বয়স অলপ ডাঙৰ হ'লেও 70-80 বছৰলৈকে হেনো পুৰুষত্ব থাকে, সেয়েহে তেওঁলোকে মন গ'লেই সকলো কৰিব পাৰে। মোৰ দৰেই চামেলি, ৰমণী, চুফিয়া, ফাতেমা, কাজল আটাইকেইজনীৰ বয়সৰ স্থ মানুহৰ লগত বিয়া হৈ গৈছিল। ইয়াৰ মূলতে হ'ল তেওঁলোকৰ দৰিদ্ৰতা। মধ্যভাৰী দেউতাহঁতে মদৰ নিচাত এক প্ৰকাৰৰ আমাৰ দৰে ছোৱালীবোৰ বিক্ৰী কৰি দিয়া বুলিয়েই ক'ব পাৰি। মই জানিছিলোঁ যে মই হাজাৰ আপত্তি কৰিলেও, প্ৰতিবাদ কৰিলেও সেই মানুহজনৰ লগতেই মোক বিয়া দিব। গতিকে অপ্ৰয়োজনীয় আপত্তি কৰি মোৰ একো লাভ নহ'ব, সেয়া মই বুজি পাইছিলোঁ। যদি মই অমান্তি হওঁ তেন্তে মোৰ ভণ্টি কল্পনাক হ'লেও দেউতাই তেওঁলৈ বিয়া দিব, সেইটো মই ভালকৈ জানো। জানি বুজি মই সেইটো কেতিয়াও হ'বলৈ দিয়া নাছিলোঁ, সেয়ে বিয়াত মই সন্মতি দিলোঁ। অলপ দিনৰ আগতে চামেলিৰ বিয়া হৈছিল এজন বয়সস্থ লোকৰ লগত। তাই মোতকৈ দুমাহৰ সৰু আছিল। বিয়াৰ দিনা তাই মোক সাৱটি ধৰিছিল, যদিও কান্দিব পৰা নাছিল তাই। সুখবোৰে তাইৰ বুকুত খুন্দা মাৰি ধৰিছিল। সেই সময়ত এনে লাগিছিল যেন মই সমাজৰ সকলো নিয়ম ভাঙি চুৰমাৰ কৰি দিম। এনে অসংগতিপূৰ্ণ বিবাহৰ সপক্ষে মাত মতা, সমৰ্থন কৰা সকলক এফালৰ পৰা মাৰি যাম সকলোকে। কিন্তু আজি যে মই নিজেই বন্দী হৈ পৰিলোঁ এই পাক চক্ৰত, ফুল কোমলীয়া নাৰীৰ মৰ্যাদা মই বচাব নোৱাৰিলোঁ। অৱশেষত মোৰ বিয়াখন হৈ গ'ল। মোক এটা অন্ধকাৰ পথৰ পৰা লৈ যোৱা হ'ল আন এক আন্ধাৰ পৰিলৈ। ৰাতিপুৱাৰে পৰা মূৰটো বৰকৈ বিষাই আছিল, বুকুত ধপধপনিটো বৰকৈ বাঢ়িছিল। স্বামীগৃহত বিবাহৰ হেঁচা পাৰ হৈ গ'ল যদিও এক হুলস্থুলৰ পৰিৱেশ। ঘৰখনৰ ভিতৰত সোমাই ভমককৈ নাকেদি সোমাই আহিল কিবা উকতা গোন্ধ। পাৰ্ফিউম আৰু দেশী বিদেশী সুৰা, অতিথি আপ্যায়নৰ জা জলপানৰ সংমিশ্ৰিত কোঠাত মোৰ গোন্ধত মোৰ পেটৰ ভিতৰত থকা পানীকণো পেচ মাৰি ওপৰলৈ ওলাই আহিব ধৰিলে। কোঠাৰ মজিয়াতে ঠাৰিখন পাৰি বহিবলৈ লওঁতেই সৰু ল'ৰা এটাই মুমুকিয়াই চালেহি। ননন্দজনীয়ে তাক কোৱা শুনিলোঁ, তোৰ নতুন মা সেইজনী। উহ, মই আৰু ৰৈ থাকিব নোৱাৰিলোঁ। কোনোমতে মই ঘৰৰ পিছফালে দৌৰি ওলাই আহিলোঁ আৰু পেটত থকা সকলোবোৰ উলিয়াই দিলোঁ। ভালকৈ হাত মুখ ধুই পুনৰ কোঠাত আহি বহিলোঁহি। এতিয়া অলপ ভাল লাগিছে। তেনেতে শাহুমা সোমাই আহি মোক কিবা এটা ক'বলৈ বিচাৰিছিল যদিও মই কান্দি কান্দি লেবেজান দিয়া ৰূপটো দেখি একো নক'লে তেওঁ। হয়তো তেওঁ ঘৰুৱা কিবা কামৰ দিহা দিবলৈ আহিছিল চাগে, নহ'লে খোৱা বোৱাৰ কিবা কথা সুধিবলৈ আহিছিল। শাহুমায়ে কেইবাবাৰো মোৰ চকুলৈ চাইছিল যদিও একো নক'লে মোক। এনেতে মজিয়াত পাৰি থোৱা ঢাৰিখনতে মোৰ টোপনি গৈছিল। সাৰ পাওঁতে প্ৰায় সন্ধিয়া হৈছিল। আজি মোৰ ফুলশয্যা নিশা। তেতিয়া কোঠাটোত মোৰ ওচৰত কোনোৱেই নাছিল। তেনেতে দেখিলোঁ শাহুমা মোৰ কোঠালৈ সোমাই আহিছে। মই দীঘলকৈ উৰণিখন টানি লৈ তেওঁক সেৱা এটা কৰিলোঁ। তেওঁ মূৰ মূৰত হাত থৈ উৰণিখন আঁতৰাই কপা কপা হাতেৰে চকু পানীখিনি মচি দিলে। তাৰ পাছত কঁকালৰ খুচনিৰ পৰা অলপ টকা আৰু এখন চিঠি উলিয়াই মোৰ হাতত দিলে। চিঠিৰ ওপৰত লিখা ঠিকনাটো দেখুৱাই তেওঁ ক'লে, পলাই যা। মই একো বুজি পোৱা নাছিলোঁ, মাত্ৰ তেওঁৰ মুখলৈ ভেবা লাগি চাইছিলোঁ। তেওঁ আকৌ ক'লে, কি চাই আছ, এতিয়াই যা,
দেরি নকৰিবি, বস ইমানেই। মই আৰু ৰৈ নাথাকিলো, মাথো দৌৰিবলৈ ধৰিলো। কলৈ গৈ আছো নাজানো, কিন্তু মই দৌৰি আছো মুক্তিৰ আশাত। ইফালে সিফালে চোৱা নাছিলো, মাত্ৰ আগলৈ দৌৰি গৈ আছো। ষ্টেচনটো পাই ৰৈ দিলো। ইয়াৰ পাছতে পোনে পোনে গুৱাহাটী অভিমুখে ট্ৰেইনখনত উঠি দিলো। ট্ৰেইনৰ ভিতৰত এটা চুকত বহি মই আছিলো। একো গম পোৱাৰ আগতেই মোৰ লগত যেন ঘটনাবোৰ ক্ৰমাগতভাৱে ঘটিছিল। ৰেলৰ পৰা যেতিয়া মই নামিলো তেতিয়া প্ৰায় মাজনিশা হ'ল। শাহুমায়ে দিয়া ঠিকনাটো মই চিনি নাপাওঁ। বৰ ভয় লাগিছিল, ইমান ৰাতি অকলে কেনেকৈ অচিনাকি ঠাইত কাক বিচাৰি যাম। কোৱা, ষ্টেচনৰ চকী এখনত খন্তেকত বহিলো। মনলৈ বৰ বেয়া বেয়া চিন্তাবোৰ আহিবলৈ ধৰিলে। ইমান ৰাতি অকলে থকা মহিলা যিকোনো বিপদত পৰিব পাৰে। হঠাৎ দুই চাৰিজন মানুহ মোৰ ফালে আহি থকা দেখি বুকুখন অজান আকাংক্ষাত কঁপি উঠিল। তেওঁলোকৰ খোজবোৰত স্পষ্ট হৈ পৰিছিল যে সুৰাৰ ৰাগীত কেউজন মাতাল হৈ আছে। আহিয়েই তেওঁলোকে মোক ক'ত যাব, ক'ৰ পৰা আহিছে, তেওঁলোকে আগবঢ়াই দিব, সহায় কৰিব আদি অনেক কথা ক'বলৈ ধৰিলে। মই মুখেৰে একো উত্তৰ দিব পৰা নাছিলোঁ। মাথো ভয়তে খুব কঁপিছিলোঁ। মনলৈ ভাব আহিছিল যেন সিহঁতে মোক এতিয়া ধৰি বান্ধি লৈ যাব। তাৰপাছত সিহঁতৰ মনোকামনা পূৰ কৰি কোনোবা আন্ধাৰ গলি বা বেচালয়ত মোক বিক্ৰী কৰি দিব। ভয়তে মই বৰ জঠৰ হৈ বহি আছিলোঁ। তেনেতে এজন মানুহ মোৰ ফালে আগবাঢ়ি অহা দেখিলোঁ। খুব সম্ভৱ তেওঁ ষ্টেচন মাষ্টৰ হ'ব চাকৈ। তেওঁক দেখি মাতালকেইজন মোৰ ওচৰৰ পৰা আঁতৰি গুচি গৈছিল। মই দীঘলকৈ এটি উশাহ ল'লোঁ। ষ্টেচন মাষ্টাৰজনৰ বাবে এক ভয়ানক বিপদৰ পৰা বাচিলোঁ। এনেদৰেই নিশাটো পাৰ হ'ল। ৰাতিপুৱাৰ লগে লগেই চিঠিত লিখা ঠিকনা অনুসৰিয়েই অমিতাভ বৰুৱাৰ ঠিকনা বিচাৰি খোজ ল'লোঁ। প্ৰায় দুঘণ্টা খোজকাঢ়ি ফুৰাৰ অন্তত তেওঁৰ ঘৰ বিচাৰি পালোঁ। লুকাই চোৰকৈ পদূলিৰ পৰা ঘৰটো চালোঁ। এটা সৰু পুৰণি বেৰ বাটামী ঘৰ, বৰ বেছি পৰিপাতি যেন লগা নাই। পদূলিমুখৰ কাঠৰ গেটখন খুলি ভয়ে ভয়ে মই সোমাই গ'লোঁ। বাহিৰৰ পৰা মাত দিয়াত এজন প্ৰাপ্তবয়স্ক গহীন গম্ভীৰ লোক ভিতৰৰ পৰা ওলাই আহিল। চকুত এযোৰ চশমা, পিন্ধনত কামি, চুলিত অলপ ৰূপালী ৰং ধৰিছে। মই পলম নকৰি চিঠিখন তেওঁলৈ আগবঢ়াই দিলোঁ। তেওঁ মোক বাৰান্দাতে পঢ়িবলৈ দি চিঠিখন পঢ়িবলৈ ধৰিলে। চিঠিৰ ভিতৰত কি লিখা আছিল সেইটো মই আজিলৈকে গম নাপালোঁ। কিন্তু চিঠিখন পঢ়ি থকাৰ মাজে মাজে তেওঁৰ মোৰ মুখলৈ বাৰে বাৰে চাই আছিল। চিঠিখন পঢ়ি শেষ হোৱাৰ পাছত তেওঁক অলপ উত্তেজিত হোৱা যেন মোৰ অনুভৱ হৈছিল আৰু চকুৰ চশমাযোৰ খুলি গোপনে চকুকেইটা মোহাৰিছিল। অলপ সময় নীৰৱতাৰ পাছত চিঠিখন জেপত ভৰাই তেওঁ মোক ক'লে, সাবিত্ৰীয়ে তোমাক ইয়ালৈ পঠাইছে নহয় জানো, তুমি অলপো মনত ভয় আৰু চিন্তা কৰিব নালাগে। ইয়াত তুমি নিজৰ ঘৰৰ দৰে থাকিব পাৰিবা। ঘৰখনত অকলশৰীয়া ব্যক্তিজনক দেখি মোৰ মনত অলপ ভয় আৰু শংকাৰ সৃষ্টি হৈছিল। তথাপি তেওঁৰ নিৰ্দেশ মানি হাত ভৰি ধুই আহিলোঁ আৰু মোৰ বিষয়ে অলপ কথা ক'ব খুজিলোঁ। কিন্তু তেওঁ চাগৈ মোৰ মনোভাৱটো বুজিব পাৰি কৈছিল, মই সকলো জানো, তুমি ভয় নকৰিবা, মোৰ নামটো দেখোন তেওঁ জানে, হয়তো শাহুমায়ে চিঠিত লিখি পঠাইছিল চাগৈ। তেতিয়াহে মোৰ মনটো অলপ ভাল লাগিছিল, কাৰণ মই বুজি পাইছিলোঁ মই সঠিক ঠাইতে আহি পাইছোঁ। অনুমান কৰিছিলোঁ তেওঁৰ বয়স নিশ্চয় 60 বছৰমান হৈছে চাগৈ। কিন্তু তেওঁ অবিবাহিত আছিল। তেওঁ অবিবাহিত হোৱাৰ কাৰণটো প্ৰথমে অলপ মোৰ বাবে আতংকিত হৈ পৰিছিল, কিন্তু এয়া মোৰ মনৰ ভ্ৰান্ত ধাৰণাহে আছিল। লাহে লাহে মই অমিতাভ বৰুৱাৰ কইনা হৈ পৰিলোঁ। তেওঁৰ মোৰ পালিত প্ৰকৃত পিতৃ দায়িত্ব পালন কৰি মোক আকৌ স্কুলত ভৰ্তি কৰি দিলে। মই 9ম শ্ৰেণীত আকৌ ভৰ্তি হ'লোঁ। এনেদৰেই মোৰ ইচ্ছা একাগ্ৰতাৰ ফলত এদিন স্কুল কলেজ বিদ্যালয়ৰ দেওনা সুখ্যাতিৰে পাৰ কৰিলোঁ। ইয়াৰ পাছত নেট স্লেট দুয়োটাতে উত্তীৰ্ণ হ'লোঁ। সঁচাকৈ মোৰ শাহু সাবিত্ৰী দেৱী এগৰাকী মোৰ ভাগ্য বিধাতা আছিল। হয়তো বহু ভাগ্য পুণ্যৰ ফলত এনে এগৰাকী শাহুমাৰ সান্নিধ্য মই পাইছিলোঁ।
জীৱনপথত লগ পালো অমিতাভ বৰুৱাৰ দৰে এজন পিতৃক। তেওঁলোকৰ বাবে আজি মই ইমান এটা অন্ধকাৰ গলিৰ পৰা ওলাই আহি পোহৰৰ যাত্ৰী হ'বলৈ সক্ষম হ'লো। ইয়াৰ পাছতে মোৰ কৰ্ম জীৱনৰ আৰম্ভণি হৈছিল এখন সুনামধন্য মহাবিদ্যালয়ত প্ৰবক্তা হিচাপে। জীৱনৰ কণ্টকময় পথ উত্থান পতনৰ মাজেৰে মই মোৰ জীৱনটো আগুৱাই নিবলৈ চেষ্টা কৰিলোঁ। চেক বুজি এদিন সাবিত্ৰী মাক লগ কৰি আহিলোঁগৈ। মায়ে মোৰ মূৰত হাতখন থৈ কৈছিল যে এতিয়া হেনো মই সঁচাকৈয়ে ডাঙৰ হৈছোঁ। কিন্তু তেওঁৰ মাত্ৰ এটা ইচ্ছা এতিয়াও থাকি গ'ল, সেইটো হ'ল মোক বোৱাৰী কৰাৰ। মই তেওঁৰ ভৰিখন চুই কৈছিলোঁ, চাওক মা, আপোনাৰ সপোন আজি বাস্তৱিত হৈছে। আপোনাৰ নিৰ্দেশ মানিয়েই মই সকলো কৰি গৈছোঁ। আপুনি কেৱল মোৰ শাহুমা নহয়, মোৰ বাবে সকলো। মোৰ কথা শুনি শাহুমায়ে একো ক'ব পৰা নাছিল। মাত্ৰ তেওঁৰ সোমাই পৰা চকুদুৰাই অশ্ৰু নিগৰি আহিছিল। সেই সময়ত মোৰ শৈশৱৰ বান্ধৱী চামেলী ৰমণী চুফিয়া ফাতেমা কাজলহঁতলৈ বৰকৈ মনত পৰিছিল। আজি মই নিশ্চিতভাৱে এটা ভাল আৰু অতি শান্তিপূৰ্ণ জীৱন যাপন কৰিছোঁ। কিন্তু সিহঁতে আজিও দৰিদ্ৰতা আৰু পুৰুষ প্ৰধান সমাজত তিল তিলকৈ যান্ত্ৰণা ভুগিছে, হয়তো প্ৰতি মুহূৰ্ততে ক্লান্ত হৈ পৰিছে। মনতে ভাবিলোঁ, অচিৰেই মই এই অনে অন্যায়ৰ বিৰুদ্ধে এটা সবল পদক্ষেপ গ্ৰহণ কৰিম। কিন্তু আজিও সাবিত্ৰীৰ মা আৰু অমিতাভ দেউতাৰ মোৰ লগত সম্পৰ্ক আন্ধাৰ আৰু পোহৰৰ এটা কাহিনীৰ দৰে বুকুত ঠাই হৈ ৰ'ল। এদিন দেউতা হঠাৎ অসুস্থ হৈ পৰিল। সেই সময়ত দেউতাই মোক কাষলৈ মাতি নি নিজৰ জীৱন সঁচা কথাবোৰ মোক কৈছিল। কাহিনীটো আছিল এনেধৰণৰ, ঠিক মোৰ দৰেই সাবিত্ৰী মাকো ফুল কোমলীয়া বয়সতে বিয়া দিছিল এজন বিকৃত মানসিকতাৰ বয়সস্থ ব্যক্তিৰ সৈতে। মাৰ হেনো বহুত উচ্চ শিক্ষাৰ হাবিয়াস আছিল কিবা এটা ডাঙৰ হ'বলৈ, ভাল কাম কৰিবলৈ, কিন্তু নহ'ল। মাৰ সকলো সপোন চাৰখাৰ হৈ পৰিল। সঁচাকৈ আমাৰ পুৰুষ প্ৰধান এইখন সমাজত আজিও বহুত কইনাই দেখা সপোনবোৰক বিভিন্ন কাৰণত ভৰিৰে মোহাৰি ঢেঁকীত পেলাই দিয়া হয়। সেই সময়ত সাবিত্ৰী মা আৰু অমিতাভ দেউতাৰ মাজত এক মধুৰ সম্পৰ্ক আছিল। মই এই পবিত্ৰ সম্পৰ্কক কেৱল প্ৰেম বা ভালপোৱা বুলি কেতিয়াও আখ্যা দিব নিবিচাৰোঁ, কাৰণ এই সম্পৰ্কৰ অদৃশ্য বান্ধোন ইমানেই দৃঢ় আছিল যে বিয়াৰ 3 দশকৰ পাছতো কোনো দেখাদেখি নোহোৱাকৈ, কথা বতৰা নোহোৱাকৈ বিশ্বাস পবিত্ৰতাৰে ভৰপূৰ আছিল। হয়তো দেউতাই এই পবিত্ৰ সম্পৰ্কৰ বান্ধোনত চেক লাগিব বুলিয়েই কেতিয়াও বিয়া নকৰিলে। মা বিয়া হৈ যোৱাৰ পাছত চহৰলৈ আহি তেওঁ হোমিঅ'পেথী বিভাগৰ ডাক্তৰ পঢ়িলে আৰু তাৰপিছত তেওঁ ইয়াতেই থাকিল। অসুখীয়া দেহাটোৰে দেউতাই মোক কথাবোৰ কওঁতে তেওঁৰ চকু দুটা পানীৰে তিতি গৈছিল। মই বুজি পাইছিলোঁ যে সাবিত্ৰী মাৰ প্ৰতি জীৱনৰ শেষ বয়সলৈকে দেউতাৰ মৰমৰ গভীৰতা কিমান বেছি আছিল। দেউতাই কৈছিল, সাবিত্ৰী মাৰ স্বামীৰ অকাল মৃত্যু হোৱাৰ পাছত দেউতাই নিজৰ ঠিকনা দি তেওঁৰ কাষলৈ আহিবলৈ আহ্বান জনাইছিল, যদিও মায়ে হেনো সেইটো ভুল নকৰিলে। জীৱনত নিজৰ সন্তান পৰিয়ালৰ বাবে জীৱনটো তেওঁ উচৰ্গা কৰিছিল। দেউতাৰ মুখৰ পৰাই গম পালোঁ যে সাবিত্ৰী মায়ে মই পলায়নৰ সময়ত মোক দিয়া টকাখিনি হেনো তেওঁৰ আজীৱন সঞ্চয় আছিল। লগতে দেউতাই কৈছিল যে সাবিত্ৰী মা আৰু জীয়াই থকা নাই, এসপ্তাহ পূৰ্বে তেওঁৰ মৃত্যু হৈছে। বৃদ্ধাশ্ৰমৰ এগৰাকী এজনে তেওঁক খবৰ দি গৈছে, মায়ে হেনো মোক চাবলৈ বিচাৰিছিল মৃত্যুৰ পূৰ্বে। দেউতাৰ মুখৰ ফুটা নুফুটা কথাবোৰ শুনি মই আৱেগ ধৰি ৰাখিব পৰা নাছিলোঁ। মোৰ দুচকুৰে ধাৰাসাৰ চকুপানী বৈ আহিছিল। বিশেষকৈ মৃত্যুৰ পূৰ্বে মাক দেখা কৰিব নোৱাৰাৰ দুখে মোৰ বুকুখন বৰকৈ দহিছিল, কাৰণ এসপ্তাহ পূৰ্বে মই বিশেষ ৰিফ্ৰেছাৰ কোৰ্ছ এটাৰ কাৰণে বাহিৰলৈ গৈছিলোঁ আৰু আজিলৈকে চকুৰ সন্মুখত মই কোনো দেৱী মাক দেখা পোৱা নাই। কিন্তু মোৰ হৃদয়ত মই শাহুমাক সদায় দেখিছোঁ। মই মোৰ মাৰ সাবিত্ৰী মাকেই মই মোৰ দেৱীৰ উজ্জ্বল মাতৃ হিচাপে কল্পনা কৰোঁ সদায়। মা, তুমি য'তেই আছা শান্তিৰে থাকা। বন্ধু বান্ধৱীসকল, আজিৰ গল্পটো শুনি কেনেকুৱা পালে জনাবলৈ নাপাহৰিব আৰু আজিলৈ আহিছোঁ। বাই বাই।